নমস্কাৰ সকলোকে, নৱবৰ্ষ বহুত বহুত শুভেচ্ছা জাচিলোঁ। হেপী নিউ ইয়েৰ টু অল। অকণমান ভিডিঅ' দিয়া লেট হ'ল, কাৰণ আপোনালোকে থাম্বনেইলটো দেখি গম পাইছে যে আজি কিবা স্পেচিয়েল হ'বলৈ গৈ আছে। যিহেতু মই আচলতে এইটো ব্লগৰ কাৰণে ৰৈ আছিলোঁ যে এইটো যিদিনা হ'ব, যিদিনা গাড়ীখন মানে ল'ম, সেইদিনাই মই ভিডিঅ' বনাম। সেইকাৰণে ভাবিছোঁ যে গাড়ীখন যিহেতু ল'ম, আজি আপোনালোককো লগতে লৈ যাওঁ। কাৰণ 2022 দেখোন তেনেকৈ আমাৰ লগত ভালে বেয়াই মাজতে ইমান মানে বেয়াই বেছিকৈ গ'ল ক'বলৈ গ'লে, কিন্তু হ'লেও ভালো বহুত হ'ল। সেই ভালখিনি মনত ৰাখি এতিয়া 2021 যেন সকলোৰে বাবে ভালেই হওক, সেয়াই আশা কৰিলোঁ। আপোনালোকেও আশীৰ্বাদ কৰিব যাতে আমি ভালে কুশলে থাকোঁ। আজি যিটো বস্তু আমি ল'বলৈ গৈ আছোঁ, সেইটো যদি ভালে কুশলে আনো আৰু আমি একেলগে আনিবলৈ যাম যিহেতু। হয়নে, তুমি কিমান এক্সাইটেড হৈ আছা? বহুত। আৰু সকলোকে নতুন বছৰৰ বহুত বহুত শুভকামনা থাকিল, আৰু আমিও এতিয়া নতুন বছৰৰ গিফ্ট ল'বলৈ গৈ আছোঁ। য়েছ, নতুন বছৰৰ একেবাৰে নতুন ধামাকেদাৰ বস্তুটো ল'বলৈ গৈ আছো যিহেতু, সেইকাৰণে ভাবিছোঁ ব'লক আমি একেলগে যাওঁ, একেলগে কিনোগে, তেতিয়া বেছি ভাল লাগিব। চববোৰ প্ৰচেছ আপোনালোকক দেখাম, কি গাড়ী কিনো সেইবোৰ চব আপোনালোকে দেখি থাকিব। এতিয়াই নকওঁ, একদম ধুনীয়াকৈ দেখাম ন। তাহলে লেটছ গ' বহুতখিনি প্ৰচেছ আছে, ডাইৰেক্ট গৈ পেলাই গাড়ীখন আনিবগৈ নোৱাৰো নহয়। ব'লক ব'লক একেলগে গৈ থাকোঁ আৰু, লেটছ গ'। এতিয়া আমি পালো সেই ডিলাৰ। আৰু এক্সাইটেড মাইনা? ভেৰি এক্সাইটেড, ভেৰি মাচ এক্সাইটেড। আৰু কিনো ক'ম, বাকী একোৱে নাই। ইয়াতে আৰু লাখ লাখ গাড়ী আছে, যিহেতু ছেকেণ্ড হেণ্ড গাড়ী কিনিবলৈ আহিছোঁ। নতুন গাড়ী ইয়াত কিনিব নোৱাৰে যিহেতু বহুত অভাৰ দাম। ইণ্ডিয়াতকৈও আমাৰ ডাবল ট্ৰিপল দাম ইয়াত, মালয়েছিয়াত মানে ইণ্ডিয়াতকৈও ডাবল ট্ৰিপল দাম। আৰু ছিংগাপুৰতো ক'বই নালাগে আৰু। এখন ছুইফ্টৰ দাম আপোনালোকে জানেনে, আমাৰ ছুইফ্টখন কিমান? 5,000 পৰা 10,000 ভিতৰত পায় ন আমাৰ ছুইফ্টখন। ইয়াতো বহুত বেছি দাম, ইয়াতে বহুত দামী দামী গাড়ী আছে, ফেৰাৰীলৈকে আছে। মোৰ সবতকৈ ফেভৰেট গাড়ীখন মই যদি আপোনালোকক দেখাওঁ, আমাৰখন বাৰু দেখাম, আমাৰখন ৰেডি হৈ আছে, আমাৰখন বাৰু দেখাম, কিন্তু চবতকৈ ফেভৰেট গাড়ী এখন মোৰ, যিটো মোৰ ল'বলৈ বহুত ইচ্ছা আছিল, কিন্তু গাড়ীখন সৰু কাৰণে মই ল'ব নোৱাৰোঁ, সেইখন হৈছে বিটল। এইখন মোৰ চবতকৈ ফেভৰেট কাৰ হয়, মোৰ বহুত আগৰ পৰা ফেভৰেট এইখন। চাওক কিমান কিউট, আচলতে বেছি সৰু হৈ যায় কাৰণে মই নলওঁ সেইখন গাড়ীখন, আমি লোৱাটো প্ৰিফাৰ নাই কৰা, যিহেতু ঘৰৰ মানুহো আহিব বা লগৰ মানুহো, কেতিয়াবা লং ড্ৰাইভ কৰিবলৈও ভাল। এইখন চাওক, এইখন হৈছে ভেলফায়াৰ, এইখন বহুত ডাঙৰ গাড়ী, বহুত ডাঙৰ। বাকী ঢেৰ গাড়ী আছে, এইটো আৰু ঢেৰ আছে, বহুত কিবা কিবি আছে। আপোনালোকক দেখাবলৈ গ'লেতো গোটেই এটা ব্লগেই বনাব লাগিব, সেইকাৰণে নবনাওঁ। আজি নিজৰ গাড়ীখন লৈ মেলি যাওঁগৈ আৰু, কেতিয়াবা বনাম পাৰ্মিশ্যন চাৰ্মিশ্যন লৈ ন। অঁ, BMW GT এখন। আৰু মোৰ আৰু এখন ফেভৰেট কাৰ দেখাই দিছোঁ, মোৰ চবতকৈ ফেভৰেট সেইখন বিটেলখন বাৰু হয়েই, চবতকৈ ফেভৰেট গাড়ী। তাৰপাছতে মোৰ এইখন খুব বেছি ভাল লাগে, এইখন হৈছে ৰেঞ্জ ৰ'ভাৰ। মই ৰেঞ্জ ৰ'ভাৰ জীৱনত কেতিয়াবা ল'ম, মাইনা দিবা নি বাৰু ৰেঞ্জ ৰ'ভাৰ এখন জীৱনত কেতিয়াবা ল'ব লাগিব। ৰেঞ্জ ৰ'ভাৰ দিবা, আমি ইণ্ডিয়াত ল'মগৈ, নেক্সট ল'ম। ইয়েছ ইয়েছ, এইখন মোৰ বিৰাট ভাল লাগে, এইখন চাইজটো বিৰাট ভাল লাগে। আমাৰ গাড়ীখনৰ চাইজটো ইমানটো মানে হ'ব, ইয়াতকৈ অকণমান সৰু আৰু, মানে দীঘল আছে। সেইখন নকওঁ, ডাইৰেক্ট দেখাম, এতিয়া নামেই নকওঁ আপোনালোকক কি ল'ম। অ'কে অ'কে, আমি পাছৰ প্ৰচেছখিনি কৰোঁ, মানে আমাৰ কিবাকিবি কাম আছে এতিয়া অফিচিয়েল ৱৰ্ক, সেইখিনি কৰি মেলি ডাইৰেক্ট গাড়ীখন দেখাম পাই। আৰু এইখনেই হৈছে মোৰ গাড়ী, ইমান ধুনীয়া ন, ৰেড কালাৰ। আৰু এই গাড়ীখনৰ নাম হৈছে ফৰ্ড ফ'কাছ, ফৰ্ড ফ'কাছ। এখন ইণ্ডিয়াত নাই গাড়ীখন, মই ইয়ালে ফাৰ্ষ্ট আহি এইখন গাড়ী দেখিছিলোঁ, আৰু মই মাইনাক কৈছিলোঁ যে এইখন কি গাড়ী, আৰু ইমান ধুনীয়া গাড়ী, আজিলৈকে মই দেখা নাছিলোঁ এখন গাড়ী। তাৰপাছত মাইনাই কৈছে যে এইখন নাই ইণ্ডিয়াত নাই, এইখন কি বুলি কয় ইয়াতে আছে বা ইণ্ডিয়া বাহিৰত আছে আৰু, কাৰণ যিহেতু এইখন হেডজবেগ হয়, হেডজবেগ মানে মিনি SUV বুলি ক'ব পাৰে, ডাঙৰ গাড়ীখন বহুত। আৰু দামটো মানে হেডজবেগৰ হিচাপত দামটো অলপমান বেছি,
সেইকাৰণে মাইনে কৈছিলে যে কেতিয়াবা মই তেতিয়াই মাইনাক কৈছিলো যেতিয়া ইয়ালে আহিছিলো যে মই ললে এনেকুৱা এখন গাড়ীয়ে ল'ম, আৰু মোৰ সপোনটো পূৰা হ'ল, মাইনে মোক এখন লৈ দিলে। চাওকচোন ইমান ধুনীয়া, বাকী ভালকে দেখাই আছো, ভালকে গাড়ীখন লৈ মেলি লওঁ এতিয়া। আইও আই এম সো হ্যাপি। কেনেকুৱা লাগিছে, ভাল লাগিছে নাই, কেনেকুৱা লাগিছে প্লিজ কমেন্ট কৰিব। কালাৰটো বহুতেই বহুতেই ধুনীয়া, কালাৰটো আচলতে মোৰ বহুত ফেভৰেট কালাৰ। আজিলৈকে মই আমাৰ ঘৰত ৰেড কালাৰ হওঁতেই, মানে মাৰ ঘৰত কেতিয়াবা ৰেড কালাৰ গাড়ী লৈছে, ইহঁতৰো এখন আছিলে, তোমালোকৰো এখন আছিলে ৰেড কালাৰ, চোৰে নিলে, ইহঁতৰখন চোৰে নিছিলে, আমাৰখন এই এক্সিডেণ্টো হৈছিলে, সেইকাৰণে তেতিয়াৰ পৰা ৰেড গাড়ী আমাৰ কাৰো ঘৰতে নাই, এয়া ফাৰ্ষ্ট লৈছোঁ আমি। আই এম সো হেপি। বাকী ভিতৰতে সোমাই লওঁ, ভালকৈ লৈ মেলি লওঁ, তাৰপিছত দেখাই আছোঁ। পইচা পাতি সব দিয়া হৈ গ'ল, অল ক্লিয়াৰ, অ'নাৰশ্বিপ ট্ৰান্সফাৰ কৰিলোগৈ। এতিয়া আমি অ'নাৰশ্বিপ ট্ৰান্সফাৰ কৰিলোগৈ, তাত বহুত ভিৰ, যিহেতু মানে কি বুলি কয় ক'ভিডৰ কাৰণে এতিয়া মানে কি কৰি আছে, মানুহ সোমাবলৈ বেছি বেছিকৈ নিদিয়ে, মানে একদম এটা এটা মানুহ সোমালে মই বাহিৰত ৰৈ আছিলোঁ, সেইকাৰণে মই নকৰিলোঁ আৰু, আৰু ডিলাৰটো লগত গৈছিলে আমাৰ লগত, সেইকাৰণে কৰা নহ'লে। বাকী সবখিনি কাম হৈ গ'ল, পইচা ক্লিয়াৰ, ডিলাৰ অ'নাৰশ্বিপ আমি পাই গ'লোঁ, এতিয়া গাড়ী হ'ল মোৰ নামত, মানে মাইনাৰ নামত আৰু, মোৰ নামত মাইনাৰ নামত একেটা কথাই। এতিয়া আমি সব ব্লগিং কৰিম আমাৰ নিজৰ গাড়ীৰ পৰা, আৰু কৈ আছোঁ কি কি আগতে আমি যিকেইখন গাড়ী লৈ ঘূৰিছিলোঁ সেইকেইখননো কি আছিলে আমি কৈ আছোঁ ভালকৈ। হা, ফাইনেলি ফাইনেলি মই মোৰ গাড়ীখন পাই গ'লোঁ, ইয়ে, এটা ডাঙৰ এচিভমেণ্ট। কাৰণ আমি বহুত মালেছিয়া অহাৰ পৰাই আমি ভাবি আছিলোঁ, যিহেতু আমি ইমান ভবা নাছিলোঁ যে ইয়াত কিমান টাইমৰ কাৰণে থাকিম বা কি, কিন্তু ভাবিছিলোঁ যে গাড়ী এখনতো ল'মেই, কাৰণ গাড়ী নোহোৱাকৈ মানুহে ছাৰ্ভাইভ কৰাটো অকণমান দিগদাৰেই, কাৰণ অভ্যাসে নোহোৱা নিচিনা, সেইকাৰণে ভাবি আছিলোঁ। আৰু ভাবি থাকোঁতে লকডাউন হেপেন, আমি একোৱেই কৰিব নোৱাৰিলোঁ, লকডাউনৰ কাৰণে আমাৰ লাইচেঞ্চৰ কাৰণে আমাৰ লেট হৈ আছিলে, চববোৰৰ কাৰণে লেট হৈ আছিলে, সেইকাৰণে আমি এতিয়া ফাইনেলি লাইচেঞ্চখনো আমাৰ হৈ গ'ল, সেইকাৰণে আমি গাড়ী কিনিব পাৰিলোঁ। উইদাউট লাইচেঞ্চ আপুনি ইণ্ডিয়ান লাইচেঞ্চৰ ইয়াত গাড়ী কিনিব নোৱাৰে, প্ৰব্লেম আছে, সেইকাৰণে ইয়াৰ লাইচেঞ্চ লাগিব, আৰু ইয়াৰ লাইচেঞ্চখনো বহুত বেছি এক্সপেঞ্চিভ হয়, সেইকাৰণে চববোৰ মিলাই মিলি এতিয়া ফাইনেলি হৈছেগৈ। মই ভিতৰটো দেখাই দিছোঁ, স্পেচিয়েলি ছানৰুফ, আৰু ইণ্টেৰিয়াৰটো বহুতেই বেছি ধুনীয়া, ফৰ্ডৰ ইণ্টেৰিয়াৰটো মোৰ বহুতেই বেছি ভাল দেখোঁ, আৰু বাকীতো ঢেৰ ফিচাৰ্ছ আছে, আপোনালোকক দেখাই আছোঁ। বাকী মই এটা আপোনালোকক আৰু এটা কথা কওঁ, আগতে আমি যিবোৰ গাড়ী লৈ যাওঁ, আচলতে এতিয়া ইণ্ডিয়াতো আছে জুম কাৰ বুলি এটা আছে, এপ আছে, বা ইণ্ডিয়া বাহিৰত এতিয়া বাকী কাণ্ট্ৰিবোৰতো চবতেই আছে, আপুনি নিজৰ মতে ৰেণ্টত আমি গাড়ী আপুনি গাড়ী লৈ যাব পাৰে, আপুনি যলৈকে যায়। এতিয়া আমি যলৈকে যাওঁ, আগতে গাড়ী নিকিনা আগত সেইখনেই লৈছিলোঁ, এতিয়া পৰাতো দৰকাৰেই নাই বাৰু। চৌকাৰ বুলি আছে, চৌকাৰখন আপুনি যলৈকে লৈ যায়, যেইদিনৰ কাৰণে লৈ যায়, য'ত লৈ যায়, যি মন যায়, যেনেকুৱা টাইপৰ গাড়ী আপুনি বোলে লেম্বৰগিনি লৈ যাওঁ বুলি ক'লেও লৈ যাব পাৰে, আপুনি BMW অডি বা এইবোৰ মাৰ্চিডিজ, যি মন যায় আপুনি তাকে গাড়ী লৈ যাব পাৰে। চিপটো যদি আপুনি কম দামতো লৈ যাব পাৰে, তেনেহ'লে কম দামতো আপোনালোকৰ ঢেৰ অপশ্যন থাকে, দামীটো গ'লে আপোনাৰ ঢেৰ অপশ্যন থাকে। সেই তেনেকৈ আমি চৌকাৰ লৈ আগতে ঘূৰোঁ, যেতিয়ালৈকে গাড়ীখন লোৱা নাছিলোঁ, এতিয়া গাড়ীখন যিহেতু ল'লোঁ, আৰু সেইবোৰতো খুব মানে ভাল এটা পইচাত আপুনি যাব পাৰে, আৰু দামত যাওঁ বুলি ক'লে দামী গাড়ী ল'ব লাগিব, আৰু কমত যাওঁ বুলি ক'লে কম দামী গাড়ীও পাৰে, সেই তেনেকৈ আপোনালোকে নিজৰ মতে লৈ যাব পাৰে। এতিয়া গাড়ীখন আহিলে যেতিয়া এতিয়া চৌকাৰ গ'ল আৰু, বাই বাই চৌকাৰক, বাই বাই কৰিলোঁ, তাৰপৰা বাই বাই। তেনেকৈ বহুত সুবিধা কিন্তু আছে, আউট অফ ইণ্ডিয়া গাড়ী নলওঁ বুলি ক'লেও, কিন্তু আমাৰ গাড়ী এখন লাগিছিল আৰু সেইকাৰণে ল'লোঁ। মৰম লগা গাড়ীখন, এতিয়া কি হ'ল, কি কৰিলা তুমি, বেয়া বাঁহ এইটো বাঁহ দিব মানে সি আমাক উইণ্ড' টিন লগাবৰ কাৰণে এটা ভাউচাৰ দিলে, 350 RM ভাউচাৰ, মানে এৰাউণ্ড হ'ব সেইটো কিমান, 350 RM মানে 6,000 এটা ভাউচাৰ দিছে। মই দোকানখনত আহি পেলাই যেতিয়া মই মানে সুধিলোঁ যে কি কি আছে, কেনেকুৱা পেকেজ, কিমান কি, সিহঁতৰ মানে চব 1000ৰ ওপৰত মানে, এইটো জাষ্ট ইনে আৰু কাষ্টমাৰ মাতিবৰ কাৰণে ইয়াত মানে বস্তু কিছুমানে বহুত দাম, আৰু বস্তু কিছুমানে, আৰু এটা মই স্পেচিয়েলি কথা কৈছো, তেলৰ দাম পানীতকেও কম, পানীৰ দাম, এক লিটাৰ দাম পানীৰ দাম কিমান,
পানীৰ দাম মানে তেলৰ দাম 35 ৰুপিজ হয় 35 পৰ লিটাৰ 35 ৰুপিজ কিন্তু পানীৰ দামে বেছি পানীৰ দামে হেই 1 লিটাৰত 60 টকামান পৰে নেকি 50 60 টকামান পৰে হেই দিছা তেলতকেও দাম তেল খাবকে পাই পানী মানে দাম সেইকাৰণে মানে গাড়ীৰ দামবোৰ অকণমান বেছি ইণ্ডিয়াতকৈ বেছি ইণ্ডিয়াতকৈ ডাবল যিহেতু আপুনি ডুবাইত যদি এখন এইটো আমাৰ যিখন গাড়ী কিনিছোঁ সেইটো দামত ডুবাইত আপুনি ফৰ্ড মাষ্টাং পাই যায় জানেনে আমাৰ ইমান দুখ লাগে বোলো ডুবাইত থকা হ'লে আমি স্পৰ্টছ কাৰ চলাব পাৰিলোঁ হ'লে কিন্তু ইয়াত বহুত বেছি অভাৰে দাম আৰু কি কৰিব কাৰণ ইহঁতৰ নিজৰ কিছুমান লোকেল ব্ৰেণ্ডছ আছে যেনেকৈ পেৰাডোৱা বুলি এটা আছে সেইকাৰণে মানে অকণমান গাড়ী কিনাটো ইমান ইজি নহয় আৰু কিন্তু ভালে আমি বহুত ৰৈ ৰৈ কিনিলোগে আৰু থেংক ইউ চ' মাচ ইমান ভাল গিফ্ট নিউ ইয়াৰ ইয়াতকৈ আৰু কি হ'ব পাৰে ৰাস্তা চিনি নাপাওঁ অ ৰাস্তা ৰ'ব ৰ'ব মেপখন উলিয়াই লৈছোঁ আকৌ লগ পাই আছোঁ ৰ'ব হেল্ল' এতিয়া যিহেতু ঘৰলৈ আহিলোঁ মন্দিৰৰ পৰাও মানে আমি আহিলোঁ ওলাই কাৰণ আমি ভাবিছিলোঁ যে মন্দিৰলৈ লৈ যাম গা পা ধুই মানে সেতিয়া গাড়ীখন অনাৰ পাছত আপোনালোকক একেবাৰে ব্লগিং মানে কৰা মোৰ মুডেই নাই কাৰণ হেপ্পী হৈ আছোঁ আৰু তাতে লৰালৰি হৈছে মন্দিৰলৈ যাবলৈও দেৰি হৈ গৈছে ভাবিলোঁ যে মন্দিৰলৈ গৈয়ে একেবাৰে আপোনালোকক লগ পাম কিন্তু লগ পোৱা নহ'লে মন্দিৰত বহুত ভিৰ আছে সেইকাৰণে বৰ লৰালৰি হ'ল মানে যি হ'ল এতিয়া নিজৰ গাড়ীখন হ'ল এতিয়া ঘূৰি ফুৰাত একদমেই বহুত ইজি হৈ থাকিলে মালেছিয়াখন এতিয়া মানে গলিয়ে চুকে কোনে য'ত ত'ত সোমাই আপোনালোকৰ কাৰণে ব্লগ কৰিব পাৰিম ভিডিঅ' বনাব পাৰিম সেইকাৰণে বহুতেই হেপ্পী আৰু আপোনালোকেও হেপ্পী আপোনালোকো আমাৰ লগতে যাব একেলগে আমাৰ নতুন গাড়ীত উঠি চ' ভাবিলোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব আৰু যদিহে ভাল পায় প্লিজ শ্বেয়াৰ কৰিব আৰু আমাৰ নতুন গাড়ীখন চবৰ লগতে শ্বেয়াৰ কৰিব দেখাব যে আমাৰ ত্ৰিবেণী গাড়ী ল'লে চ' আমি আজিলৈ আহিছোঁ তেনেহ'লে ন নে বাইদেউ বাই বাই কৈ দিয়া আৰু তুমি পাৰ্টি কি খোৱাবা আমাৰ ভিউৱাৰ্ছক আমাৰ ফেমিলি মেম্বাৰ্ছক কি খোৱাবা পাৰ্টি অসম গৈ পাৰ্টি খোৱাব লাগিব Yes, ধামাকেদাৰ পাৰ্টি এটা কৰিব লাগে আমি চব মিলি পেলাই ন সেইকাৰণে আজিলৈ আহিছোঁ বাই বাই চবেই বহুত ভালকৈ থাকিবা এই বছৰটো যেন চবৰে বহুত ভালে কুশলে যাওক আৰু আশা কৰিব যে আমাৰ গাড়ীখন ভালে কুশলে থাকক আমাৰ মৰমৰ গাড়ীখন ভালে কুশলে থাকক সেইটো মই মালয়েছিয়াত কৰিম পছিবল ম্যানুয়াল টাই ম্যানুয়াল খন জানে চলাব অকমান হয় নে ম্যানুয়াল খন জানে কেলে তোমাৰ লগত দিল্লীতে চলাই অটোমেটিক চলাই পোৱা নাই অটোমেটিক চলাই নাই কোৱা কাৰণে কি অকমান টেনচন আছে অটোমেটিক খন শিকি মই লাইসেন্স অহা মাহত বনাম আকৌ খালি ইয়াত লাইসেন্স বনাবলৈ পৰীক্ষা দিব লাগে পাছ কৰিব লাগিব তেতিয়াহে আপুনি লাইসেন্স পাব মাইনাই পাছ কৰিছেহে মাইনাই পাবহে এতিয়া মই যে কেতিয়া পাওঁ ঠিক নাই মই এটা ফেলে কৰিম চাগে কিন্তু ইজি বুলি ইজি নিচিনা লাগিছে কাৰণ মোৰ ম্যানুয়েল খনে গিয়াৰ লগাওঁতেহে অকণমান দিগদাৰ লাগে মই আপোনালোকক দেখাম আমাৰ পাৰ্কিংটো আছে আমাৰ 7th ফ্ল'ৰত 7 নম্বৰ ফ্ল'ৰত
কর্ড আছে একবারে এইটার স্টার্ট তলরপর এক দুই তিন চারি পাঁচ ছয় সাত সে একদম উপর আছে আমার গাড়ি। এটা আমি যাও গাড়ি আনিল বলে একবারে মানে সেই কিবা বজার করবলে যাও বজারলে আপনার দেখাই যাও সোসাইটি এনেও অলরেডি আমি তো দেখাইছোয়ে কিন্তু আমার সরস্বতী দেখিয়ে থাকে সোসাইটি উড়ু আছে সোসাইটি আর বজার বহে একদম আমার ঘর মুখর আগতে মাইনা ফেভারিট বজার কিন্তু আমি বহুদিন শনিবরিয়া বজার আমার তো যে দেওবরিয়া বজার হয় শনিবরিয়া বজার হয় আমার ইয়াতো শনিবরিয়া বজার এখন হয় মানে কি হল আমি লকডাউনের পর বজার বহা নাছিলে এতিয়া রিসেন্টলি বহিবলে স্টার্ট হয়েছে সেইকারণে লাস্ট শনিবার পর বহিছে ওটো আমার পার্কিং আমার ঘর আপনাদের এদিন আক নেক্সট দিনা আমি যদিনা গাড়িলে উলাই যাম সেদিন আমি ব্লগ করিম নহয় তেতিয়া আপনার আমার একবার ঘরের পার্কিংলেক কি দূর হয় কি হয় দেখাব দে আজিয়ে সব দেখাই নিদ না আজিয়ে সব দেখাই নিদ আজিয়ে সব দেখাই নিদ আজি আপনার বজার করি মো বেগটাল যে লই আহিল ঘর থাকব পাইল হলে হ্যাঁ বেগ সেগুলো খাঁচি লাগে ন মাছ মাংস কিনে আনো কি বলক আপনার বজারখন দেখাও অকমান সকমান ঘরের এইটো রাস্তা দিয়ে আমি উলালো উলাই বল মাইনা গই থাকা এই বেলেগ ব্লক হয় এই এফ ওয়ান আমার তো ও আমার তোকে পাহরি থাকল ই আমার তো ই ব্লক এই বেলেগ একটা ব্লক এই আমার রাস্তা এফালে উলাই গই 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 আমি এনেকে উলাই আহিল ঢেৰ মানুহ আছে এইব গাড়ি পার্কিংয়ে হয় এবার আমি এনে মানে বোলে অকমান টাইমের কারণে গাড়ি বোলে একবার উপর নথংগে আর তো আমি তলতে তলতে থ যাব পো তে আমার আমার ব্লকতো বেলেগ বেলেগ আছে তে এটা আমি এফালে দি আমার সোসাইটি বহুত বেশি ডর গোটেক আপনার দেখায় নাকি কেটে খোজকাড়িলেহে মানে দেখা যায় তো এই রাস্তা এখন গেটে দিয়ে আমি এটা ওলাই যাম বহুত ডর সোসাইটি আপনার এদিন নহবগে আপনার দেখাবলে সেইকাৰণে বলক এটা ওলোৱা প্ৰচেছটো দেখাম কেনেকৈ ওলাওঁ আমি আমি কাৰ্ডখন ইয়াত টাচ কৰিলোঁ গেট খোল খাই গ'ল বেলেগ মানুহ আহিব নোৱাৰে আৰু আমি এইখন গেট গাড়ীৰ কাৰণে এইখন গেট এইখন দেখাই দিয়া অকণমান ন এখন গাড়ী এইফালে ওলাই সেইফালে সোমাই ইয়াতে তললৈ ওলাই আহিলে এইবিলাক দোকান চোকান আছে এখন এখন চাউথ ইণ্ডিয়ান ৰেষ্টুৰেণ্ট হয় এফালে এখন মেডিকেল ক্লিনিক খুলিছে নুনকে এইবিলাক গ্রসারি শপস হয় মাই নিউজ বলে এখন আছে এখন লন্ড্রি এখন আছে লন্ড্রি এখন দেখাই দিব বলে আমি ব্ল্যাঙ্কেট ধুম আমার এটা এখন লন্ড্রি আছে মানে কোনো নাথাকে আর আপনি নিজে আহক তারপর টোকেন দি পেলায় নিজে লন্ড্রি কেটা অ্যাক্সেস করব পারে মানে লন্ড্রি ওলাইছে ওয়াশিং মেশিন কেটা করব পারে মুরগি মাংস খাই দিন কাপড় বিকে সবজি দোকান তোমার সবজি কিনবলে আছে নাকি বেঙেনা ধনিয়া পালেং শাক চাৰিটা বাজিছে
সো ছটামান বজাৰ পৰা বজাৰখন বহে আৰু ভালকে এটা দেখাম বুলি জোৰজোৰতে জল্দি আহিলো কিন্তু একোৱে নাই বজাৰখন খোলাই নাই ভালকে নেক্সট কেতিয়াবা দেখাম যেতিয়া ভালকে খুলিব সেইটো মানে বেলেগ এটা ব্লগে বনাম স্পেচিয়ালি মানে এই আমাৰ ছাটাৰডে বজাৰ বুলি বনাম শনিবৰীয়া বজাৰ হয়নে শনিবৰীয়া বজাৰ এতিয়া আমি কফি খাওঁ বলক মোৰ ফেভৰেট ৰেষ্টুৰেণ্টখনত এটা এখন মেমৰিজ বুলি আমাৰ ঘৰৰ ওচৰতে আছে তাতে ৰেষ্টুৰেণ্ট হয় তাতে ভাবিছোঁ কফি খাওঁ Yes, মোৰ ফেভৰেট মেমৰি খোজকাঢ়ি ভাগৰ লাগি গ'ল কি ইমান ভাগৰ লাগিলে আৰু খোজকাঢ়ি যি হ'লেও খোজকাঢ়িছোঁ হয় নাই কাৰণ গাড়ীতে উঠি উঠি আৰামত আহিছিলোঁ এতিয়া খোজকাঢ়ি আছোঁ গৰম উঠা নাই নেকি বা ভাবিলোঁ কেতিয়াবাতে ব্লগটো শেষ কৰিম বুলি তাৰপিছত মনত পেলাই অ' আজিতো শনিবাৰ আমাৰ ঘৰত শনিবাৰ বজাৰ পৰিব সেইকাৰণে আপোনালোকক দেখাই দিলোঁ আৰু বজাৰখন ভালকৈ বহাই নাই আমি বেলেগকৈ বনাব লাগিব আমি অৰ্ডাৰ দিছোঁ এয়া তাৰ আৰু ইয়াৰ এইখন এইখন ৰেষ্টুৰেণ্টৰ মানে এয়াই চবতকে কি কয় পপুলাৰ আৰু ফেমাছ আইটেম হয় পৰ্তুগীজ তাৰ আৰু থেংক ইউ চ' মাছ আমি এতিয়া খাবলৈ লৈছোঁ মাজত আহি গৈছে বেছি আৰু একো নহয় বাৰু কিন্তু আমাৰ তাৰ বহুত বেয়া এক্সপিৰিয়েঞ্চ এটা আছে আমাৰ টাৰ্টৰ বহুত বেয়া এক্সপিৰিয়েঞ্চ কি আছে জানে আমি এখন এদিন চাইনিজ এইটো আৰু নৰ্মেল পাফ হয় তাৰপিছত আমি এবাৰ গম পাইছেনে আমি চাইনিজ ৰেষ্টুৰেণ্ট কমপ্লিট চাইনিজ ৰেষ্টুৰেণ্টখনলৈ গৈছিলোঁ সেইখনত যিটোহে টাৰ্ট খোৱালে আমাক সেইদিনাখন পৰা আমি আজিলৈকে টাৰ্ট খোৱা আমাৰ মাইনা টাৰ্ট বুলি ক'লে ভয় খায় কেনেকুৱা আছিলে সেইটো কৈ দিয়ে টেষ্টটো সঁচাকে মানে ইয়াত আপুনি বেলেগ বেলেগ ধৰণৰ পায় তাতকে আমি খাই লওঁ আৰু এইখন যিহেতু মোৰ ফেভৰেট হয় মই অকণমান এনজয় কৰি লওঁ আৰু ইয়াৰ এম্বিয়েঞ্চটো বিৰাটেই ধুনীয়া বিৰাট ভিতৰটো বিৰাট ধুনীয়া আমি বাহিৰত বহিছোঁ ভিতৰটো বিৰাটেই ধুনীয়া সেইটো আমি বেলেগকৈ ব্লগ বনাম হয়নে সেইটো আমি বেলেগকৈ ব্লগ বনাম যদি আপোনালোকে বিচাৰে ৰেষ্টুৰেণ্টখন যাবলৈ বেলেগকৈ ব্লগ বনাম হয়নে এতিয়া আমি খাই লওঁ কি ডেভিল কাৰী চিকেন সেইটো অকণমান থাই ন থাই ৰেচিপি হয় আৰু বহুত জ্বলা হয় কিন্তু বহুত বেছি টেষ্টি হয় সেইবোৰ আপোনালোকক দেখাম সেইবোৰ ফুড ব্লগ বনিব যদিহে আপোনালোকে বিচাৰে দেই প্লিজ কমেণ্ট কৰিব আকৌ বিচাৰি নিদিছে আমি এতিয়ালৈকে কফি আৰু আমি তাৰটো এনজয় কৰি লওঁ কফি আহি গ'ল এইটো কফি লাগিছে নেকি বনি আছে শহাপহুৰ নিচিনা লাগিছে মোৰ ফালৰ পৰা ন শহাপহু নহয় এইটো এইটো হৈছে চি হৰ্চ সাগৰীয় ঘোঁৰা গাড়ীত পাৰ্চটো থৈ আহিলে বজাৰ কৰা হ'লে কি অৱস্থা হ'ল এতিয়া মই ৰেষ্টুৰেণ্টত অকলে অকলে বহি আছো সি পাৰ্চ আনিবলৈ গৈছে ইমান এনেকুৱা এম্বেৰেছিং মোমেণ্ট লাইফৰ নহয় বহি থাক আৰু মোৰ ফোনত ইণ্টাৰনেটো নাই লাকি মি